আজিয়া বোলো খানাটো দিয়ে দিওঁ আৰু গোটেই মানুহবোৰে বিচাৰি আছে নহয় বোলে শইকীয়া বোলে খানা বোলে কেতিয়া দিব গাড়ী লোৱা খানা বোলে মই বোলো আজিয়ে বোলো সময় পাইছো দি দিওঁ আৰু সেই চৌ কেৰাহীবোৰ গোটাই পিনি হোৱাই নাই নহয় এতিয়া সেই ঢেলা কেৰাহীটো বিচাৰি আনিছো আৰু আমাৰ আকৌ ঘৰত নাই নহয় বোলো সেই কাৰোবাৰ কাৰোবাৰ বিচাৰি আনিছো আৰু সেই তাকেই এতিয়া সেই বনাই মেলি আৰু ধুনীয়াকৈ মানুহবোৰক মাতি পিনি বেছি সেই মানুহ নাই মাতা ওচৰত সেই মানুহ কেইঘৰমান মাতিছো আৰু এই তাকে স্কুটিখন লোৱা খানাটো দি দিওঁ আৰু লৈ আনিলো দাম গধুৰ নহয় দিগদাৰ হৈছে আৰু তোমাৰ বাহাৰ বনকে গলি মে আজি চান্দ নিকিলা হবই হবই সেইপিনে হবই আৰু এইপিনে জুইকা ধৰি থৈছ নহয় হৈ যাব দে
আলু খিনি কাটিব ছিল আও হব দে কি বুলি কয় এই নলগা খিনি ভিতর থৈ দিম আও ময়ো কাটি বেছি দিওঁ ৰ উৎপাতটো বেছি হৈছে অলপ ৰাতিখন এখন সঁচাকে দেই বৰ বেলেগ ভাল লাগিছে আকৌ এইটোকে বহি পিনি মই সদায় বহি থাকো এই তাম ৰাতি ভাত খাই পিনি অকমান এইটোকে ঠাণ্ডা লৈ পিনিহে শুংগে ভাল লাগিছে আকৌ দেই তথাপি বা এতিয়া ঠাণ্ডা বতাহ চাক মাৰিছে বাগলি গধূলি আমি আকৌ জুইৰ ওচৰত ভাত বনাই থকা যে দাম বেলেগ গৰম উঠিছে আৰু যাহে তেন্তে আকৌ নতুন খণ্ডত লগ পাম।